Hello everyone, welcome to ExamLeap. আজি এটা আমি ইম্পৰ্টেণ্ট টপিক ডিছকাছ কৰিবলৈ লৈছোঁ সেইটো হৈছে এমেণ্ডমেণ্টছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। এমেণ্ডমেণ্ট মানে কি বুজোঁ আমি সংশোধনী। আমাৰ কনষ্টিটিউশ্যনখন কি হয় এখন অৰ্গেনিক হয়, মানে এইখনক আমি উইথ টাইম চেঞ্জ কৰিব থাকিব পাৰোঁ। যিখিনি আমাৰ ভাৰতীয়সকলৰ কাৰণে চিটিজেনসকলৰ কাৰণে ইম্পৰ্টেণ্ট হয় সেইখিনি সংশোধনী কৰি থকা হয়। কিছুমান আৰ্টিকলছ ইনচাৰ্টেড কৰা হয় বা কিছুমান আৰ্টিকলছ এমেণ্ড কৰা হয়। চ' আমি সেইখিনিৰ কিছুমান বহুত ইম্পৰ্টেণ্ট এমেণ্ডমেণ্ট আছে আৰু সেইখিনি আমি জানিব লাগিব, যিহেতুকে এইখিনি প্ৰত্যেকটো এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয়। চ' আজি আমি জানিম দ্য মষ্ট ইম্পৰ্টেণ্ট এমেণ্ডমেণ্টছ টু দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনখনতনো কিমানবাৰ সংশোধনী কৰা হৈছে আৰু কেনেকৈ সংশোধনী কৰা হৈছে আমি জানিব লাগিব। চ' আমি জানো যে ইণ্ডিয়ান কনষ্টিটিউশ্যন কি হয়, এখন ডাইনেমিক ডকুমেণ্ট হয় এণ্ড কেপেবল অফ এডাপ্টিং টু দ্য চেঞ্জিং টাইমছ থ্ৰু দ্য এমেণ্ডমেণ্টছ। কৈছে আমি যিমানে চেঞ্জ হৈ গৈছে টাইমৰ লগে লগে সিমানে আমাৰ নতুন নতুন কিছুমান লজ বনাব লগা হৈছে, কিছুমান সংশোধনী কৰিব লগা হৈছে আৰু সেই সংশোধনীখিনিকে আমি এতিয়া পঢ়িব লাগিব। Article 368 provides the procedure for the amendment of the Constitution. Article 368 মনত ৰাখিব সংবিধানখন সংশোধনী কৰিবলৈ আমাক সহায় কৰে, প্ৰচিডিউৰটো আমাক উপলব্ধ কৰায়। কিন্তু আৰ্টিকল 368ৰ আণ্ডাৰত সকলোখিনি সংশোধনী নহয়, কিছুমান আমাৰ আৰ্টিকল 368ৰ বাহিৰতো পৰে। আমি আজি সেইখিনি ডিছকাছ নকৰোঁ, এইখিনিৰ ওপৰত এটা ডিটেইলছ ভিডিঅ' অনাগত টাইমত লৈ আহি আছোঁ। আজি আমি ডিছকাছ কৰিম এমেণ্ডমেণ্টছখিনি যিখিনি ইণ্ডিয়ান কনষ্টিটিউশ্যনত কৰা হৈছে। আৰু এমেণ্ডমেণ্ট মনত ৰাখিব তিনিটা টাইপত কৰিব পাৰি: চিম্পল মেজৰিটি, স্পেচিয়েল মেজৰিটি এণ্ড স্পেচিয়েল মেজৰিটি উইথ ৰেক্টিফিকেশ্যন অফ দ্য হাফ অফ দ্য ষ্টেট লেজিছলেচাৰ। ইয়াৰ কেইটামান এক্সাম্পল আছে, জাষ্ট আপোনালোকে এক্সাম্পলছখিনি মনত ৰাখক। ইয়াৰ ডিটেইলছ আমি অনাগত দিনত লৈ আনিম ভিডিঅ' এটা। চ' চিম্পল মেজৰিটি কিহত ইউজ কৰা হয়? ফৰ্মেশ্যন অফ দ্য ষ্টেট, চেলাৰিজ অফ দ্য MPs, এক্সেট্ৰা। এণ্ড স্পেচিয়েল মেজৰিটি কিহত লাগে? দ্য ফাণ্ডামেণ্টেল ৰাইটছ, ডাইৰেক্টিভ প্ৰিন্সিপালছ অফ দ্য ষ্টেট পলিচি, এক্সেট্ৰা। আৰু স্পেচিয়েল মেজৰিটি উইথ দ্য ৰেক্টিফিকেশ্যন বাই দ্য হাফ অফ দ্য ষ্টেট লেজিছলেচাৰ আমাক কিহত লাগে? ফেডাৰেল ষ্ট্ৰাকচাৰ, ৰিলেটেড প্ৰভিজনছ, এক্সেট্ৰা। এতিয়া আমি আহোঁ মষ্ট ইম্পৰ্টেণ্ট এমেণ্ডমেণ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। ফাৰ্ষ্ট এমেণ্ডমেণ্ট কৰা হৈছিলে, ফাৰ্ষ্ট সংশোধনী কৰা হৈছিলে 1951ত। এইটো আপোনালোকে মনত ৰাখিব, ফাৰ্ষ্ট সংশোধনী আমাৰ সংবিধানখনত কেতিয়া কৰা হৈছিলে? 1951ত। আৰু কি কৰিছিলে? এডেড দ্য 9th schedule to the constitution and amended the article 19 and article 31. কি কৰিছিলে? 9th schedule সংবিধানত এড কৰা হৈছিলে। আৰু 9th schedule-তনো আমাৰ কি আছে? প্ৰটেক্টেড দ্য লেণ্ড ৰিফৰ্মছ ফ্ৰম দ্য জুডিচিয়েল ৰিভিউ। আমাৰ লেণ্ড যিখিনি মাটি সম্পৰ্কীয় ৰিফৰ্মছ আছিলে সেইখিনিক জুডিচিয়েল ৰিভিউৰ পৰা প্ৰটেক্ট কৰিছিলে ফাৰ্ষ্ট এমেণ্ডমেণ্টে। নেক্সট 7th এমেণ্ডমেণ্ট 1956, ষ্টেট ৰিঅৰ্গেনাইজেশ্যন এক্ট। ৰিঅৰ্গেনাইজ দ্য ষ্টেটছ অন লিংগুইষ্টিক বেচিছ। লিংগুইষ্টিক বেচিছ মানে কি? আমাৰ ভাষাৰ বেচিছত কিছুমান ষ্টেটক ৰিঅৰ্গেনাইজ কৰা হৈছিলে একৰ্ডিং টু দ্য 7th এমেণ্ডমেণ্ট 1956। মই ইয়াত মষ্ট ইম্পৰ্টেণ্ট এমেণ্ডমেণ্টখিনিহে আনিছোঁ কিন্তু। নেক্সট 10th এমেণ্ডমেণ্ট 1961ত কৰা হৈছিল। আৰু ইয়াত কি কৰিছিলে? দাদৰ আৰু নগৰ হাভেলীক আমাক টেৰিটৰী হিচাপে, ইউনিয়ন টেৰিটৰী হিচাপে এড কৰা হৈছিলে ইণ্ডিয়াৰ ভিতৰত। কোনটো চিডিউলত? 10th চিডিউলত। নেক্সট 12th চিডিউলত 1965ত কৰা হৈছিলে। কি কৰিছিলে? গোৱা, দামন এণ্ড ডিউক কৰা হৈছিলে টেৰিটৰী হিচাপে। মেড দিছ টেৰিটৰিজ পাৰ্ট অফ দ্য ইণ্ডিয়া। গোৱাখন ফাৰ্ষ্টে টেৰিটৰী হিচাপে আমাৰ ইণ্ডিয়াত এড কৰা হৈছিলে, এইটো আপোনালোকে মনত ৰাখিব। এই ইয়েৰখিনি মনত নাৰাখি ল'ব, কিন্তু আপোনালোকৰ কোনটো এমেণ্ডমেণ্টে কি কাম কৰিছিলে সেইটো মনত ৰাখিব। চ' এতিয়ালৈকে আমি কি পঢ়িলোঁ? ফাৰ্ষ্টত 9th schedule এড কৰা হৈছিলে। 7th এমেণ্ডমেণ্টত কি কৰা হৈছিলে? ষ্টেট ৰিঅৰ্গেনাইজ কৰা হৈছিলে অন দ্য বেচিছ অফ লেংগুৱেজ। 10th schedule দাদৰ নগৰ হাভেলীক আমাৰ ইউনিয়ন টেৰিটৰী হিচাপে এড কৰা হৈছিলে। 12th schedule এমেণ্ডমেণ্টত আমাক কি কৰা হৈছিলে? গোৱা এণ্ড দামন ডিউক আমাৰ টেৰিটৰী হিচাপে ইনক্লুড কৰা হৈছিলে। নেক্সট 21st এমেণ্ডমেণ্ট, সিন্ধি এডেড দ্য 15 লেংগুৱেজ। সিন্ধি লেংগুৱেজটো আমাৰ লেংগুৱেজ হিচাপে এড কৰা হৈছিলে। এক্সপাণ্ডেড দ্য 8th schedule। আপোনালোকৰ যদি এই শিডিউলখিনি কি হয়, আমাৰ 12টা শিডিউল আছে, এই শিডিউলকেইটা যদি আপোনালোকে ভালদৰে মনত ৰাখিব বিচাৰিছে উইথ ট্ৰিক, মোক কমেণ্ট ছেকশ্যনত জনাব, মই ইয়াৰ ওপৰত এটা ডিটেইল ভিডিঅ' লৈ আনিম। নেক্সট 24th এমেণ্ডমেণ্টত কি কৰা হৈছিলে? এমেণ্ডেড দ্য আৰ্টিকল 13 এণ্ড আৰ্টিকল 368, এফিম দ্য পাৰ্লিয়ামেণ্টছ পাৱাৰ টু দ্য এমেণ্ড দ্য ফাণ্ডামেণ্টেল ৰাইটছ। কি কৰিছিলে? ফাণ্ডামেণ্টেল ৰাইটখিনি যে আমি এমেণ্ড কৰিব পাৰোঁ সেইটো কোনটো এমেণ্ডমেণ্টৰ যোগেদি অনা হৈছিলে? 24th এমেণ্ডমেণ্ট। নেক্সট 25th এমেণ্ডমেণ্টত কি কৰা হৈছিলে? গেভ দ্য প্ৰিমেচি টু দ্য ডাইৰেক্টিভ প্ৰিন্সিপালছ অভাৰ দ্য ফাণ্ডামেণ্টেল ৰাইটছ। ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত কিন্তু ডাইৰেক্টিভ প্ৰিন্সিপালক ৰখা হৈছিলে 25th এমেণ্ডমেণ্ট মতে। নেক্সট 26th এমেণ্ডমেণ্টত কি কৰা হৈছিলে? এবলিছ দ্য প্ৰিভিলেজেছ অফ দ্য ফৰ্মাৰ প্ৰিন্সলি ষ্টেটছ। আমাৰ প্ৰিন্সলি যোনবিলাক ষ্টেট আছিলে সেইখিনি কিছুমান প্ৰিভিলেজেছ দিয়া হৈছিলে আৰু সেই প্ৰিভিলেজখিনি এণ্ড কৰিছিলে কোনটোৱে? 26th এমেণ্ডমেণ্টত।
নেক্সট 31st এমেণ্ডমেণ্টত কি কৰিছিলে ইনক্ৰিজ দ্য লোকসভা ছিটছ ফ্ৰম দ্য 525 টু দ্য 545 31st এণ্ড ৰিপ্ৰেজেণ্টেশ্যন ৰিভাইজ ডিউ টু দ্য পপুলেশ্যন ইনক্ৰিজ কিয় কৰা হৈছিলে যিহেতুকে আমাৰ পপুলেশ্যন বাঢ়ি গৈ আছিলে নেক্সট 36th এমেণ্ডমেণ্ট কিয় কৰা হৈছিলে ছিকিম এডেড এজ এ ফুল ষ্টেট মনত ৰাখিব 35th এমেণ্ডমেণ্টত কৰা হৈছিলে ছিকিমখন এছ'চিয়েট ষ্টেট অফ দ্য ইণ্ডিয়া হিচাপে ইনক্লুড কৰা হৈছিলে আৰু 36ত ফুল ষ্টেট হিচাপে ইনক্লুড কৰা হৈছিলে ছিকিমক আৰু ছিকিমখন কিমান নম্বৰ ষ্টেট হয় ইণ্ডিয়াৰ 22nd ষ্টেট নেক্সট মষ্ট ইম্পৰ্টেণ্ট হয় মনত ৰাখিব 42nd এমেণ্ডমেণ্ট 1976ত যিটো কৰা হৈছিলে আৰু এইটোক আমি কি বুলি কওঁ মিনি কনষ্টিটিউশ্যন বুলি কোৱা হয় এইখনক এমেণ্ডমেণ্টখনক 42nd 1976ত কৰা হৈছিলে এই এমেণ্ডমেণ্টটো খালি ইয়েৰটো আপোনালোকে মনত ৰাখিব 42nd কেতিয়া 1976ত এইটো মনত ৰাখিবলৈ তেনেই সহজ 1976তে অলমষ্ট চব হৈছিলে চ' 1970টো মনত ৰাখিব 6টো কেনেকৈ মনত ৰাখিব 4 + 2 কিমান হয় আমাৰ 6 চ' লাষ্টটো কিমান বহিব 6 1976 আৰু ইয়াত কি কৰা হৈছিলে আমাৰ প্ৰিএম্বলখনত 3টা ৱৰ্ড ইনক্লুড কৰা হৈছিলে কি ছ'চিয়েলিষ্টিক ছেকুলাৰ এণ্ড ইণ্টিগ্ৰিটি এই 3টা ৱৰ্ড প্ৰিএম্বলত ইনক্লুড কৰা হৈছিলে ইন দ্য 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 1976 আৰু কি কৰা হৈছিলে এক্সিকিউটিভটোক ষ্ট্ৰেংথেন কৰা হৈছিল আৰু DPSP এনফৰ্চেবল কৰা হৈছিলে DPSP কোনটো এমেণ্ডমেণ্টৰ থ্ৰুৱেদি অনা হৈছিলে তেতিয়াহ'লে 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 1976 আৰু এইখনক মিনি কনষ্টিটিউশ্যন বুলি জনা যায় কাৰণ ইয়াত অকল মই 3টা দিছোঁ ইয়াৰ বাহিৰেও আৰু বহুতখিনি টপিক এমেণ্ড কৰা হৈছিলে বাট এইকেইটা আমাৰ মষ্ট ইম্পৰ্টেণ্ট হয় নেক্সট 44th এমেণ্ডমেণ্ট 1978 এইটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব 44th 4 + 4 কিমান হয় 8 চ' ইয়াত আমাৰ কিমান বহিব 1978 ইয়াত কি কৈছিলে ইমাৰ্জেঞ্চি প্ৰভিজনছ ওপৰত বেছ কৰি কিছুমান এমেণ্ড কৰা হৈছিলে কি কৈছিলে ৰিষ্ট'ৰ দ্য আৰ্টিকল 21 আৰ্টিকল 21টো কি হয় আকৌ আমাৰ ডিগনিফাইড লাইফৰ ওপৰত আৰু লিমিটেড দ্য প্ৰেচিডেণ্টছ ইমাৰ্জেঞ্চি পাৱাৰ্ছ মানে প্ৰেচিডেণ্টে যেতিয়াই যে ইমাৰ্জেঞ্চি লগাব নোৱাৰে সেইটো কোনটো আৰ্টিকলৰ থ্ৰুৱেদি কৰা হৈছিলে 44th কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট 1978 নেক্সট 52nd 1985ত কি কৰিছিলে এণ্টি ডিফেকশ্যন ল 10th শ্বিডিউলটো ইনক্লুড কৰা হৈছিলে কোৱালিফিকেশ্যন অফ দ্য লেজিছলেচাৰ ফৰ দ্য ডিফেকশ্যন 52ndত কি কৰা হৈছিলে 10th শ্বিডিউল ইনক্লুড কৰা হৈছিলে নেক্সট 61st কি কৰা হৈছিলে ৰিডিউচ দ্য ভোটিং এজ ফ্ৰম দ্য 21 টু দ্য 18 এইটো ইম্পৰ্টেণ্ট হয় আকৌ মনত ৰাখিব 61st 1989ত কৰা হৈছিলে কি কৰিছিলে আমাৰ ভোটিং এজ 18 ইয়াৰ্ছ কৰা হৈছিলে এইটো কেনেকৈ মনত ৰাখিব 6 + 1 কিমান হয় 7 আৰু এইফালে 18 ইয়াৰ্ছ কিমান হয় 8 - 1 মানে আমাৰ কিমান থাকে 7 থাকে চ' কি ক'ব 61st এমেণ্ডমেণ্টত আমাৰ ভোটিং এজটো কিমান আনিছিলে 18 ইয়াৰ্ছ কৰিছিলে 21 ইয়াৰ্ছৰ পৰা নেক্সট 69th ইয়াত কি কৰিছিলে ক্ৰিয়েটেড দ্য নেশ্যনেল কেপিটেল টেৰিটৰী দিল্লীখনক নেশ্যনেল কেপিটেল টেৰিটৰী হিচাপে ক্ৰিয়েট কৰা হৈছিলে নেক্সট 73rd কি হৈছিলে পঞ্চায়তী ৰাজ ছিষ্টেম ক্ৰিয়েট কৰা হৈছিলে 1992ত এই দুটাই আকৌ ইম্পৰ্টেণ্ট কি হ'ব 73rd এণ্ড 74th 1992ত কৰিছিলে এইটো মনত ৰাখিব কি ইনক্লুড কৰা হৈছিলে পঞ্চায়তী ৰাজ ছিষ্টেম ফৰ দ্য ৰুৰেল এৰিয়াজ এণ্ড আৰ্বান লোকেল বডিজ ফৰ দ্য আৰ্বান এৰিয়াজ নেক্সট 86টো কি হয় 2002ত কৰিছিলে এমেণ্ডমেণ্ট ৰাইট টু এডুকেশ্যন আৰ্টিকল 21 এডুকেশ্যনটো আমাক ইয়াত ইনক্লুড কৰা হৈছিলে কি কৈছিলে মেড এডুকেশ্যন ফাণ্ডামেণ্টেল ৰাইট ফৰ দ্য চিলড্ৰেন এজ বিটুইন 6 to 14 ইয়াৰ্ছ আপোনালোকক এইখিনি মনত ৰখাৰ ট্ৰিক মই কিছুমানত দি গৈছোঁ আৰু কিছুমানক মই লাষ্টৰ ফালে দি থাকিম চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব 91st এমেণ্ডমেণ্ট 2003ত কৰা হৈছিলে কি কৈছিলে ৰেষ্ট্ৰিক্টেড চাইজ অফ দ্য কাউন্সিল অফ দ্য মিনিষ্টাৰ্ছৰ কাউন্সিলৰ চাইজটো ৰেষ্ট্ৰিক্ট কৰিছিলে নেক্সট 97 2011 কৰা হৈছিলে গেভ কনষ্টিটিউশ্যনেল ষ্টেটাছ টু দ্য কোঅপাৰেটিভ ছ'চাইটিক কনষ্টিটিউশ্যনেল ষ্টেটাছ দিয়া হৈছিলে নেক্সট 101st 2016ত এমেণ্ড কৰা হৈছিলে GST অনা হৈছিলে GSTটো এমেণ্ড কৰা হৈছিলে ইন্ট্ৰডাকশ্যন অফ দ্য গুড এণ্ড ছাৰ্ভিচ টেক্স ৰিজিম ইন ইণ্ডিয়া নেক্সট 102nd 2018ত কৰা হৈছিলে গেভ কনষ্টিটিউশ্যনেল ষ্টেটাছ টু দ্য NCBC মানে কি নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ মানে কনষ্টিটিউশ্যনেল ষ্টেটাছ দিছিলে এইখনক নেক্সট 103rd 2019তে কৰা হৈছিলে 10% EWS ৰিজাৰ্ভেশ্যন 10% মানে কি আপ টু 10% 0 পৰা 10%ৰ ভিতৰত আমাৰ ৰিজাৰ্ভেশ্যন দিব পাৰে EWSৰ কাৰণে ৰিজাৰ্ভেশ্যন ফৰ দ্য ইকনমিকেলি উইকাৰ ছেকশ্যন ইন এডুকেশ্যন এণ্ড জবছ নেক্সট 104th এমেণ্ডমেণ্ট 2020ত কৰা হৈছিলে এবলিছ দ্য এংলো ইণ্ডিয়ান ৰিজাৰ্ভ ছিট আমাৰ দুটা এংলো ইণ্ডিয়ান ৰিজাৰ্ভ ছিট আছিলে সেইকেইটাক এবলিছ কৰা হৈছিলে আৰু এণ্ডেড দ্য নমিনেশ্যন অফ দ্য এংলো ইণ্ডিয়ানছ ইন দ্য লোকসভা এণ্ড দ্য ষ্টেট এছেম্বলিজ
নেক্সট 105ত কি কৰা হৈছিলে 2021ত কৰা হৈছিলে ৰিষ্ট'ৰ্ড ষ্টেটছ পাৱাৰ টু আইডেণ্টিফাই দ্য OBCs ছ'চিয়েলি এণ্ড ইকনমিকেলি বেকৱাৰ্ড ক্লাছেছ SEBC ছ'চিয়েলি এণ্ড এডুকেশ্যনেলি বেকৱাৰ্ড ক্লাছেছটোক আইডেণ্টিফাই কৰিবলৈ ষ্টেটৰ ওপৰত দায়িত্বটো দিয়া হৈছিলে মানে ষ্টেটেও আইডেণ্টিফাই কৰিব পাৰে চ' সেইখিনি আছিলে মষ্ট ইম্পৰ্টেণ্ট এমেণ্ডমেণ্টছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন কিন্তু তাৰ ভিতৰতো কিছুমান এমেণ্ডমেণ্ট আছে যিখিনি ৰেগুলাৰলি আমাক অলমষ্ট অল এক্সামছতে আমাক সুধি থকা হয় আৰু সেইখিনি আপোনালোকে কেনেদৰে মনত ৰাখিব মই এতিয়া শিকাই যাম কিছুমান মই তেতিয়াই ট্ৰিক দি গৈছিলোঁ আৰু বাকীখিনিও এতিয়া দি যাম চ' ফাৰ্ষ্ট আছে 42nd এমেণ্ডমেণ্ট 1976 কেনেকৈ মনত ৰাখিব কৈছিলোঁ ইয়াৰটো 4+2 6 চ' 1976 ইয়াক কি বুলি কোৱা হয় মিনি কনষ্টিটিউশ্যন এই ৱৰ্ডটো মনত ৰাখিব 42ndটো কি বুলি কওঁ আমি মিনি কনষ্টিটিউশ্যন আৰু ইয়াত বহুতখিনি চেঞ্জ কৰিছিলে কি কৰিছিলে ডাইৰেক্টিভ প্ৰিন্সিপালছ অফ দ্য ষ্টেট পলিচি DPSP এড কৰা হৈছিলে আৰু এক্সিকিউটিভক পাৱাৰ দিয়া হৈছিলে 44th এমেণ্ডমেণ্ট 1978 4+4 কিমান 8 চ' 1978 কি কৰিছিলে চিভিল লিবাৰ্টি যিখিনি ৰিমুভ কৰা হৈছিল ডিউৰিং ইমাৰ্জেঞ্চি সেইখিনিক ৰিষ্ট'ৰ ব্ৰেক কৰা হৈছিলে মানে আৰ্টিকল 21 যিটো ৰাইট টু লাইফ এডভকেট কৰে সেইটো ইমাৰ্জেঞ্চি সময়তো ছাছপেণ্ড কৰিব নোৱাৰিব বুলি এমেণ্ড কৰা হৈছিলে নেক্সট 73 এণ্ড 74 এমেণ্ডমেণ্ট 1992 এই দুটা মনত ৰাখিব 73টোৱে কি বুজায় পঞ্চায়তী ৰাজ এণ্ড 74টোৱে কি বুজায় আৰ্বান লোকেল বডিজ বা মিউনিচিপালিটিজ আৰ্বান লোকেল বডিজ বা মিউনিচিপালিটিজ চ' মনত ৰাখিব কোনটো আগত আহে 73টো সদায় আগত আহে মানে পঞ্চায়তী ৰাজ মানে ৰুৰেল আমি গাঁৱৰ পৰাই বেছিকৈ চব বস্তু ষ্টাৰ্ট হয় চ' ফাৰ্ষ্ট আমাৰ কি হয় পঞ্চায়তী ৰাজ যিটো গাঁৱৰ কাৰণে হয় ৰুৰেল এৰিয়াজৰ কাৰণে আৰু মিউনিচিপালিটি যিটো আৰ্বান লোকেল বডিজ মানে আৰ্বান প্লেচৰ কাৰণে হয় নেক্সট 86 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 2002 এইটো কেনেকৈ মনত ৰাখিব 8 - 6 ইকুৱেল টু কিমান হ'ব 2 চ' 2002 কাৰণ 1902টো হ'ব নোৱাৰে চ' কিমান হ'ব 2002 এইটো কি কৰিছিলে এলিমেণ্টাৰী এডুকেশ্যন কম্পালচৰি কৰিছিলে আণ্ডাৰ দ্য আৰ্টিকল 21A এইটো আৰ্টিকলটো মনত ৰাখিব 21A মানে ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন নেক্সট 97 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 2011 এইটোৱে কি কৰিছিলে কোঅপাৰেটিভ ছ'চাইটিজ ৰিকগনাইজ কৰিছিলে কোঅপাৰেটিভ ছ'চাইটিজ নেক্সট এইকেইটা মষ্ট ইম্পৰ্টেণ্ট হয় আপোনালোকে মনত ৰাখি ল'ব আৰু ইয়াৰ বাহিৰৰ এক্সামৰ কেইটামান মষ্ট ইম্পৰ্টেণ্ট টপিক হৈছে NEP 2020 আৰু SDG ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল এই দুটাৰ ওপৰত আমাৰ ভিডিঅ' বনাই থোৱা আছে আপোনালোকে প্লে'লিষ্টত গৈ চেক কৰিবলৈ নাপাহৰিব 101st এমেণ্ডমেণ্টটো কি 2016ত অনা হৈছিলে কি কৰিছিলে GST আনিছিলে GST এইটো কেনেকৈ মনত ৰাখিব আমি কিবা এটা মাননি দিবলৈ হ'লে কিমান দিওঁ আমি 100 টকা দিওঁ নহয় চ' 101ত কি আনিছিলে GST কিহৰ লগত ৰিলেটেড টেক্সৰ লগত টেক্স মানে কি পইচা চ' GST কিমান 101st 102টো কি হ'ব কনষ্টিটিউশ্যনেল ৰিকগনিশ্যন ফৰ NCBC নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ নেক্সট 103টো কি হ'ব 10% ৰিজাৰ্ভেশ্যন ফৰ দ্য EWS কেটেগৰী এইটো কেনেকৈ মনত ৰাখিব 103 তিনিটা আছে আৰু এইফালেও আমি কি লিখিছোঁ EWS মানে তিনিটা লিটাৰ আছে চ' 103ত আহিব নেক্সট 105ত কি হ'ব OBC লিষ্টিং বা ছ'চিয়েলি এণ্ড এডুকেশ্যনেলি বেকৱাৰ্ড ক্লাছেছটো আইডেণ্টিফাই কৰিবলৈ ষ্টেটক পাৱাৰ দিয়া হৈছিলে আৰু 106 এইটো লেটেষ্ট এমেণ্ডমেণ্ট হয় এইটো কি কৈছে 1/3 অফ দ্য ষ্টেট ছিটছ 1/3 মানে 33% of the seats is reserved for in the Lok Sabha Legislative Assembly and Delhi Legislative Assembly must be allotted to the women. Women কাৰণে reservation দিছে according to the 106th Amendment 2023 এইটো লেটেষ্ট হয় এইখিনি আছিল আমাৰ কনষ্টিটিউশ্যনৰ মষ্ট ইম্পৰ্টেণ্ট এমেণ্ডমেণ্ট আই হোপ ভিডিঅ'টো আপোনালোকৰ কাৰণে হেল্পফুল হ'ল চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো কেনে পালে মোক কমেণ্ট ছেকশ্যনত জনাব থেংক ইউ ফৰ ৱাচিং